আপোনালোকক জনাব বিচাৰিছোঁ যে ছত্তীশগড় আৰু ৰাজস্থানৰ পাছত পাঞ্জাবৰ আম আদমি পাৰ্টি চৰকাৰে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীৰ বাবে পুৰণি পেঞ্চন আঁচনি পুনৰ প্ৰৱৰ্তনৰ ঘোষণা কৰিছে। কেবিনেট বৈঠকৰ পাছত মুখ্যমন্ত্ৰীজনে ইতিমধ্যে কয় যে এই আঁচনি অৰ্থাৎ ওল্ড পেঞ্চন আঁচনিখন কাৰ্যকৰী কৰা হ'ব। 2004 চনত পুৰণি পেঞ্চন আঁচনি বাতিল কৰাৰ পৰাই এয়া আছিল কৰ্মচাৰীসকলৰ দীৰ্ঘদিনীয়া দাবী। এয়া বৰ্তমানৰ চৰকাৰৰ এক ঐতিহাসিক সিদ্ধান্ত আৰু ৰাজ্যৰ কৰ্মচাৰীসকললৈ সৰ্বশ্ৰেষ্ঠ দীপাৱলী উপহাৰ। আনহাতে ৰাজ্যিক কৰ্মচাৰী সংঘই জনোৱা মতে এই সিদ্ধান্ত কাৰ্যকৰী হ'লে 2004 চনৰ পাছত সেৱাত যোগদান কৰা পাঞ্জাবৰ প্ৰায় 1.6 লাখ চৰকাৰী কৰ্মচাৰী লাভৱান হ'ব। গতিকে অসমতো 2022 বৰ্ষৰ 8 নৱেম্বৰৰ দিনাখনে যি পদযাত্ৰা কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে সদৌ অসম চৰকাৰী NPS কৰ্মচাৰী সন্থাৰ উদ্যোগত পুৰণি পেঞ্চন ব্যৱস্থা পুনৰ প্ৰৱৰ্তনৰ দাবীত যাতে অসমতো এই পদযাত্ৰা কাৰ্যসূচীৰ দ্বাৰা চৰকাৰ প্ৰভাৱান্বিত হওক আৰু ওল্ড পেঞ্চন চিষ্টেম বা OPS ভাল ৰখাৰ বাবে তেওঁলোকে আগবাঢ়ক আৰু NPSৰ কৰ্মচাৰীসকল যাতে লাভান্বিত হয় তাৰ আশা ৰাখিলোঁ আৰু আপোনাৰ সহায় সহযোগিতা কামনা কৰিলোঁ। আজিৰ ভিডিঅ'ৰ মূল বিষয়বস্তু আছিল ইমানেই। পৰৱৰ্তী পৰ্যায়ত নতুন কথাৰে নতুন ভাষাৰে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ। জয় অসম।